চলিত বছৰৰ 24 ফেব্ৰুৱাৰীত ইউক্ৰেইনৰ বিৰুদ্ধে ৰাছিয়াই যুদ্ধ ঘোষণা কৰাৰ সময়ত কোনেও ভবা নাছিল যে এই যুদ্ধ এদিন সম্পূৰ্ণ কৰিব। কোনেও ভবা নাছিল যে বিশ্বৰ ভিতৰতে শক্তিশালী ৰাছিয়ান সেনাক বাধা দিব পাৰিব ইউক্ৰেইনে। কিন্তু ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলোডিমিৰ জেলেনস্কিৰ হাৰ মানিব নোখোজা মানসিকতাই যেন অসম্ভৱকো সম্ভৱ কৰি তুলিলে। হাজাৰ চেষ্টা কৰিও ইউক্ৰেইনৰ ৰাজধানী কিভ দখল কৰাত ব্যৰ্থ হ'ল ৰাছিয়ান সেনা। ইউক্ৰেইনৰ সেনা আৰু সাধাৰণ নাগৰিকৰ প্ৰত্যাক্ৰমণত সেনটো হৈ অহা ৰাছিয়ান সেনাই ফেঁচাৰ দৰে পিজ ফুহুকি ত্যাগ কৰিলে কিভ দখলৰ আশা। অৱশ্যে কিভ দখলৰ সপোন ত্যাগ কৰিলেও কিন্তু ইউক্ৰেইনৰ পৰা সম্পূৰ্ণৰূপে সেনা প্ৰত্যাহাৰৰ সিদ্ধান্ত লোৱা নাই ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে। সম্প্ৰতি দেশখনৰ পূৰ্বাঞ্চল নিজৰ দখললৈ আনিবলৈ অহৰহ আক্ৰমণ অব্যাহত ৰাখিছে ৰাছিয়ান সেনাই। ইপিনে সমানে প্ৰত্যুত্তৰ দিছে ইউক্ৰেইনেও। শুকুৰবাৰৰ দিনটোত এই যুদ্ধ এশটা দিন সম্পূৰ্ণ কৰাৰ সন্ধিক্ষণত ৰাষ্ট্ৰপতি জেলেনস্কিৰ ঘোষণা, ইউক্ৰেইনৰ মুঠ ভূখণ্ডৰ 20% দখল কৰিছে ৰাছিয়াই। উল্লেখযোগ্য যে এই এশটা দিনত দেশখনৰ পৰা বিতাড়িত হ'বলগীয়া হৈছে লাখ লাখ লোক। সেনাৰ লগতে সহস্ৰাধিক ইউক্ৰেইনিয়ান নাগৰিকে হেৰুৱাইছে প্ৰাণ। ৰাজধানী কিভৰ সমীপৱৰ্তী বুচা চহৰত উদ্ধাৰ হৈছে গণকবৰ। আনফালে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত দ্বিতীয় সৰ্বাধিক বিপৰ্যয়ৰ সন্মুখীন হৈছে ৰাছিয়াৰ সেনা। ইউক্ৰেইনৰ প্ৰতিৰক্ষা বিভাগৰ দাবী, প্ৰায় 31,000 ৰুছ সেনাক হত্যা কৰিছে ইউক্ৰেইনে। ক্ষতি কৰিছে ৰাছিয়াৰ কেইবাহাজাৰ টেংক আৰু সেনাৰ বাহন, ধ্বংস কৰিছে বহু বিমান, হেলিকপ্টাৰ আৰু মিছাইল। ইপিনে মাৰ্কিন যুক্তৰাষ্ট্ৰ, গ্ৰেট ব্ৰিটেইনকে আদি কৰি বহু দেশে বিভিন্ন প্ৰতিবন্ধকতা জাৰি কৰি ৰাছিয়াক এঘৰীয়া কৰাৰ চেষ্টা অব্যাহত ৰাখিছে, যাৰ ফলত যুদ্ধ যিমানেই দীঘলীয়া হৈছে সিমানেই পৃথিৱীবাসী সন্মুখীন হৈছে পূৰ্বে সন্মুখীন নোহোৱা পৰিস্থিতিৰ। ইণ্টাৰনেশ্যনেল ডেস্ক, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।